I am back. Hey guys, আজি মোৰ লগত কোন আছে গমে পাইছে যে পূৰ্বাঞ্চল চেনেলৰ ওনাৰ ভাস্কৰদা আৰু ভাস্কৰদা আজি আমাৰ লগ পালো মই ইয়াতে আমাৰ সেকেন্ড মিটআপত সো ভাস্কৰদা কাটা কথা উঠি গলে কেনেকুৱা লাগিল আমাৰ এইফালে লোৱাৰ ফালে নলবাৰী আ প্ৰথম কথা লোৱাৰ ফালে বুলি প্ৰথম মই এটা মই মোৰ নিজৰ ভিউ কবলৈ বিচাৰিছো আৰু মোৰ কাৰণে আপাৰ লোৱা বুলি একো নাই অসম কিছুমান কথা বতৰা সেইটো এটা সলনি হ'ব পাৰে সলনি হ'ব পাৰে এতিয়া ক'ব পাৰে যে ইয়ালৈ আহি ইয়াৰ আজি পৰিৱেশ কেনেকুৱা পালে প্ৰথম কথা নলবাৰীলে মই আগতে এবাৰ আহিছোঁ মই পাঠশালা গৈছিলোঁ তেতিয়া নলবাৰী হৈ গৈছিলোঁ নলবাৰীত চাহ খোৱা মনত আছে তাৰপাছত এবাৰ আহিছোঁ যথেষ্ট মোৰ ভাল লাগিলে আৰু বিশেষকৈ এই যি মিটআপ মিটআপত আহি সকলোকে লগ পায় যথেষ্ট কথা ডিছকাশ্যন কৰা হ'ল সেইটো ভাল লাগিলে আৰু আমাৰ কে চি আই এম বেক সেইটো মোৰ বিৰাট ভাল লাগে টেক উইথ ফান আপোনালোকেতো গম পায় লগ পায় সকলোকে লগ পায় ভাল লাগিলে আচলতে সেয়াই আৰু এটা কথা যে আমাৰ যিটো ষ্টুডেণ্ট লাইফত বহুতে মানে কি ভাবি ইউটিউবক আহি আছে যে পইচা পাম যিখিনি 9, 10, 11, 12 এইখিনি ল'ৰাখিনি বেছিকে এট্ৰাক্ট হৈছে কাৰণ এইটো সময়ত এটা যে কম বয়সত কাৰণ নিজক তেওঁক দেউতাক মাকৰ পৰা বেছি পইচা নিদিয়ে কিন্তু তেওঁলোকে ভাবে কি মই ইউটিউবৰ পৰা ইনকাম কৰিম আৰু যাৰ কাৰণে তেওঁলোকে ইউটিউবত আহে আৰু যাৰ কাৰণে তেওঁ পঢ়াত তেওঁ বহুত ক্ষতি হয় তাৰ বিষয়ে আপোনালোকে কি আপুনি মানে কি ক'ব বিচাৰে প্ৰথম কথা মই এইটোৱে ক'ম যে চাওক বহুতে দুটা কথা আহি পৰে ইউটিউবৰ কাৰণে আহে টকাৰ কাৰণে নহ'লে ফেমৰ কাৰণে সময় আছে ইউটিউবটো আঁতৰি যোৱা নাই ইউটিউবটো আছে কিন্তু প্ৰকৃত সময়ৰ উচিত ব্যৱহাৰ কৰিব লাগে এতিয়া আপোনাৰ যিসকল নতুনকৈ আহিছে পঢ়ি আছে তেওঁলোকে পঢ়াৰ সময় পঢ়ি লওক পঢ়াটোতো এদিনটো শেষ হ'ব যে মানে পঢ়া কেতিয়াও শেষ নহয় মানে মিনছ যিবোৰ চাৰ্টিফিকেশ্যন বা গ্ৰেজুৱেশ্যন বা মাষ্টাৰ ডিগ্ৰী সেইবিলাক যেতিয়া শেষ হ'ব তাৰপাছত কৰিব এতিয়া মই ইউটিউবত আহিছোঁ মোৰ সকলোবোৰ আজৰি হৈ মই এটা চাকৰি কৰি আছোঁ চাকৰি কৰাৰ পাছত মই ইউটিউবত আহিছোঁ এতিয়া কথাটো হ'ল যে ইউটিউব প্ৰথম মানে ইউটিউবলৈ টকাৰ কাৰণে বা ফেমৰ কাৰণে আহিলে এইটো বেয়া কথা যদি আপোনাৰ মনটো এনেকুৱা ধৰণৰ যে যিকোনো এটা কথা মই শ্বেয়াৰ কৰিবলৈ বিচাৰোঁ ঠিক আছে তেতিয়া আপুনি ইউটিউবত আহিলে মই এইটো ভাল বুলি ভাবোঁ ভৱিষ্যতৰ কাৰণেও গতিকে এইটোৱে কওঁ যে টকাৰ কাৰণে বা ফেমৰ কাৰণে আহি লাভ নাই আৰু বয়স মানুহৰ বয়সটো ৰৈ নাথাকে এতিয়া যিখিনি সময় আপোনালোকে পঢ়ি থকা সময় আৰু সেইখিনি পিছত কি হ'ব আপোনাৰ ইউটিউবত কৰিবলৈ মন যাব টকাৰ কাৰণে আহিলে ফেমৰ কাৰণে আহিলে কৰি গৈ থাকিব তেতিয়া পস্তাব যে মই কেলৈ ভালকৈ নপঢ়িলোঁ সেইখিনি সময় আকৌ ঘূৰি নাহে গতিকে প্ৰকৃত সময়খিনি উচিত ব্যৱহাৰ কৰিব লাগে সেইটোৱে আৰু এটা শেষ প্ৰশ্ন একদম শেষ প্ৰশ্ন যে ভাস্কৰদা এখন ড্ৰোন ইউজ কৰে ভিডিঅ' শ্বুটিঙৰ সময়ত ড্ৰোনখনৰ নাম আৰু কিমানমান সময় মানে চলে মোৰ জানিব নিজৰ মন আছে আৰু হয়তো বহুতে জানিব বিচাৰে যে আপুনি যিখন ড্ৰোন পাৰ্চেছ কৰিছে সেইখন কিমান সময় চলি থাকে চাওক মোৰ ওচৰত ড্ৰোন দুখন আছে এতিয়া বৰ্তমান সৰু এখন আনিছোঁ এখন ডিজায়াৰ স্পাৰ্ক সেইখনৰ বেটেৰী এটা বেটেৰী 15 মিনিট সময় চলে 20 মিনিট লিখা থাকে 15 মিনিটত নমাই দিলে ভাল 2 কিলোমিটাৰ দূৰলৈ যায় 400 মিটাৰ ওপৰলৈ যায় ঠিক আছে ফুল এইচ ডি ৰেকৰ্ডিং হয় দাম 48,000 আৰু বাকী মোৰ যিখন ঘৰত আছে সেইখন প্ৰফেচনেল হয় ফেণ্টম 4 দাম 1,10,000 4K ৰেকৰ্ডিং হয় 25 মিনিট উৰে 7 কিলোমিটাৰ দূৰলৈ যায় আৰু 1 কিলোমিটাৰ বা 1200 মিটাৰ ওপৰলৈ যায় গতিকে সেয়াই কথা তো এইটো বস্তু মোৰ জানিব বহুত মন আছিল চ' ভাস্কৰদাক তাৰ পৰা মতাই মাতি আনি বহাই লৈ এইখিনি কথা সুধিলোঁ আৰু ভাস্কৰদাৰ পৰা জানিব বিচাৰোঁ কাৰণ তেওঁ মোতকৈ বয়সত বহুত ডাঙৰ আৰু তেওঁ মানুহ কি হয় এক্সপিৰিয়েঞ্চৰ পৰা শিকে আটাইতকৈ বেছি শিকে মানুহে পঢ়াৰ পৰা নহয় এক্সপিৰিয়েঞ্চৰ পৰা মানুহে বেছিকৈ শিকে চ' ভাস্কৰদাৰ পৰা এইখিনি জানি হয়তো আপোনালোকৰো ভাল লাগিল মোৰো ভাল লাগিল আৰু আমাৰ এই ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব নাপাহৰিব আৰু মই ভাস্কৰদাক আমি বিদায় দিম তো ভাস্কৰদাক পুনৰবাৰ ঘূৰি যাব এতিয়া তেওঁৰ ঘৰলৈ আৰু কি কম আৰু বেয়া লাগিব কাৰণ বহুত দিনৰ মূৰত লগ পাইছিলোঁ আকৌ আমি লগ পাম বুলি আশা কৰিলোঁ আৰু নিশ্চয় আমি নিশ্চয় লগ হ'ম আৰু পূৰ্বাঞ্চল চেনেল যিটো যদি চাইছে থেংক ইউ যদি নাই মই ডিস্ক্ৰিপশ্যনত লিংকটো দি দিম অ'কে থেংক ইউ কলে চোৱা নাই ধন্যবাদ এই চেনেললৈ মতাৰ বাবে ধন্যবাদ থাকিল আৰু কে চি আৰু এনেকে হহুৱাই যাওক টেকৰ কথা কৈ যাওক থেংক ইউ চ' মাছ বাই বাই গাইজ লাভ ইউ অল টাটা বাই বাই কলিকতা মুম্বাই টাটা মুম্বাই লোৱা